मसूर दालि धनिया दिया लाओ आरु तिंहर भाजी अक मीठा मीठा अक टेगा टेगा आम चटनी यू पदुनार चटनी तिंह लगत अंडा बॉइल हो गल प्रणव खाना रेडी ओ प्रणव हेलो एवरीवन नमस्कार मैं दीपशिका सकते पुनर्बार दीपशिका ब्लॉग ले स्वागतम जानाइछो आशा करिछो आपनलोक सम्पूर्ण सुखी आछे आर तार लगे सम्पूर्ण सुस्थ होइ आछे बतर किन्तु बहुत चेंज होइछे रे एक गरम एक ठंडा आज बरखुण पासीना बानपानी गुवाहाटी तो ठाई विशेषे बानपानी कल प्रणवे मैं ऊल् गई फसीस गति के मानी बानपानी पर हाथ सरा ना बार जी की नापलोक सुरक्षित आज निजर एकदम ख्याल रखी प्रोटीन जितिय खाद्य जिम्मे पारे खाई कार्बोहैड्रेट तो कमाब कारण की मैं कार्बोहैड्रेट बहुत बहुत दिखा शकत हो गई बहुत शकत हो मैं माइंड तो स्थिरे कबा ना क्षीण केणाम केणाम भाई बट एकदम लाडुगुटी तो निचना हो गई हने न कमेंट करें क्या प्रणव अफिश पठाल पाहिक स्कूल पठाल और मैं निजर गोटे समय बजार मिली थोड़ा देखी से डिजाइनो ड्र करो इतने आशा करीडियो सम्पूर्ण रूप से शेष जानवीडियो चाय के लगे और जो प्रथम बार चेनल सब्सक्राइब कर दीपशिका फेमिली पर्मनेंट मेम्बर हो दु तीन घंटा लगे लगे एक डिजाइन उलियल कि कष्ट है ना डिजाइन उलियाते तार पास स्टार्टो करूँ कि जी दिन जी काम आसे मोर लगा नहीं आज मैं कमप्लीट हम बहुत दिन अपना क्राफ्ट शेयर करा ना सो मैं भाविल क्राफ्ट स्टार्ट करूँ और ठीक से आंकी मिली मैं पूरा लैसए कि नब गए प्रजेक्ट मैं यह ड्रप करूँ बी काम मैं आगू और ये प्रजेक्ट अपना मैं पास शेयर कर कमप्लीट हम और बर्तमान भात खाई हो गल आम पानी के लगे फर्स्ट क्राई पर अना ड्रेस पिंधे तक एक्चुअली कुर्ता स्कर्टर टप है बट यार जो पेन्ट आकर्ट आज पेन्ट स्टाइल है और यू टप है फटा आज और मैं एक्सट्रा टायर कारण किनी जैसे लगे दीस बेग लगाओ त ड्रेस कर मैं आनी कैमेरा आगे आम मेखला चादर बिजनेस करके घर पर तो कैमेरा तो यूज करना है यूज नहक बहुत दिन पड़े भाई इतना मैं यूज करूँ पाही कारण पाही नतुनक यूट्यूब चेनेल खुली नाम तो दीस ना एकदम मन रखे सुविधा पाही समृद्धि जस्ट पाही और समृद्धि यूट्यूब चेनेल तो तक मेनलि शॉर्ट्स अपलोड कर भाई बहुते पाही ड्रेसेस क्या सी थे पाही की ड्रेस पिंधे कोपा अर्डर दिए के दिए सो मैं जिम्मेदारी मोर लिंक एट प्रेजेंट आसे सो पाही जीखी ड्रेस आसे सो ये ड्रेस खि लो पे मैं यूट्यूब चेनेल तो तक अपलोड कर मेनलि और आपलोल जो पाही ड्रेसेस भल पाए लाइक कर और जो पाही भल पाए लाइक करमेंट सबसक्राइब कर और पाही ड्रेस जैसे मैं नतुन नतुन ड्रेस किनो तारे नतुन जी बस्तु किनिले तक अपलोड दी सो बाहर शूट तो आरम्भ करूँ बेसि भिडिओ आपलोड करा ना समय नपाँ से करें सो जी एट समय पाँ तक कर लो इन मुहे कमुरी न
হঠাতে চাগে মোক ইমান কনসিয়াস দেখি ভাবিছে কি হল যে দীপশিখা একদম মুখত কুলুকুলু করে আছে ইমানকে। দাঁতর প্রবলেম আছে সেটা দেখাব কারণে আমি ডক্টর ওসর গলো। এটা তেওঁলোকৰ মই বহুত কথা পাতি আছিলো, তো সেইটো সময়তে তেওঁৰ পৰা কেইটামান কথা গম পালো, যিকেইটা কথা মই শুনিয়ে মানে মোৰ মাইণ্ডটো একদম ঘূৰি গৈছেগে। এনেকুৱা ধৰণৰ কথা এটা যে থাকিব পাৰে বা আমাৰ লগত হৈ আছে একদম গম নাপাওঁ, তেওঁ চলিউশ্যনো দিলে। চ' মই লগালগ আহি পেলাই কামত লাগি গৈছোগে, সেইকাৰণে ভাবিলো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। যদি এইখিনি যিখিনি জানিব বিচাৰিছে তেতিয়াহ'লে ভিডিঅ'টো কিন্তু কমপ্লিটলি চাই থাকিব, তাৰ লগতে লাইক কৰিব নাপাহৰিব। বয়সত যে দাঁত সৰে তাতো সৰিবই, চবৰে সৰিব, কিন্তু আপুনি এটা কাম কৰিব পাৰে যাতে দাঁতৰ যিটো লাইফ টাইম আছে সেইটো বঢ়াব পাৰে, তাৰ বাহিৰে একো কৰিব নোৱাৰে, সেইটোৱে কৰিব পাৰে। তাৰ কাৰণে দাঁতখিনি আপুনি ক্লিন ৰাখিব লাগিব আৰু মাউথ কেয়াৰ ল'ব লাগিব। তিনিটা ষ্টেপ, মেইন তিনিটা ষ্টেপ মই গম পালোঁ। ফাৰ্ষ্ট হৈছে আমি ব্ৰাছ কৰিবই লাগিব, ছেকেণ্ড কথাটো হৈছে আমি যিটো মাউথ ৱাশ থাকে ন, সেইটো মাউথ ৱাশ লৈ পেলাই মুখখন কুলুকুলু কৰিব লাগিব। এতিয়া দেখিছিলে ন মই কৰি আছিলো যে সেইটো কৰিব লাগিব, তেতিয়া কি হ'ব দাঁতৰ মাজত থকা লেতেৰা চেতেৰা যিমানবোৰ আছে সেইবোৰ ওলাই আহিব। তাৰ পাছতো দাঁতবোৰ ধৰক আমাৰ দাঁতবোৰ দুটা দুটা এনেকে জইন হৈ থাকে ন, তো সেই দুটা দাঁতৰ মাজত কিছুমান লেতেৰা ৰৈ যায় বিগ। আৰু মোৰ নিচিনা যদি আপোনালোকে বেয়া অভ্যাস আছে যে পিঙে ইউজ কৰি দিওঁ, মইতো ডাইৰেক্টলি দাঁতৰ মাজত ফাকত যদি কিবা সময়ত পিঙে দি অঁতৰাব চেষ্টা কৰোঁ, টুথপিকো ইউজ নকৰোঁ। কিন্তু আজি গম পালো এই দুইটা হেবিটে বিৰাট বেছি বেয়া, যাৰ কাৰণে দাঁত দুটাৰ মাজৰ ফাকটো বাঢ়ি যায় আৰু তাত লেতেৰা বেছিকে জমা হোৱাৰ চান্সেছ বহুত বাঢ়ি যায়। আৰু ইয়াৰ ফলত বেক্টেৰিয়া ফৰ্ম কৰে, দাঁতটো পোকে খায়, দাঁতৰ লাইফটো কমি যায়, দাঁতটো ঢিলা হৈ যায়, সৰি যায়, ব্লা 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 বহুত আছে। চ' সেই বস্তুটো এভইড কৰি আপুনি কি ইউজ কৰিব পাৰে জানেনে? ডেণ্টেল ফলছ ইউজ কৰিব পাৰে। মই এইটো কিনি আনিছো মোৰ যিটো লোকেল মাৰ্কেটত পাইছো, সেইটো সৰু বস্তু, ইয়াত এনেকুৱা এটা ৰচি থাকে, পাতলা ৰচি হয়, একদম পাতলা ৰচি, দুটা দাঁতৰ মাজত এনেকে ফচাই পেলাই এনেকে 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 কৰি দিব, চাফা হৈ যাব, লেতেৰা যিখিনি আছে চবটো ওলাই আহিব, তো কুলু কৰি পেলাই সেইখিনি পেলাই দিব আৰু তেতিয়া ফাইনেলি আপোনাৰ দাঁতৰ যিমান লেতেৰা আছে চব ক্লিন হৈ যাব। চ' মইতো আজিৰ পৰা একদম একদম ঠানি লৈছো যে মই হেবিট কৰিমেই, একদম পুৰা গা বেয়া। কি হৈছে তোমাক কোৱাচোন, কি হৈছে মানে কি হ'ল কথাটো? আজি মই ৰাতিপুৱা যিকেইটাই প্লেন কৰিছোঁ চব মোৰ ফ্লপ মাৰিছে। একদম নাম্বাৰ ওৱান এইখন চাওক, মই অথনি আঁকিবলৈ ষ্টাৰ্ট কৰিলোঁ কিন্তু মই সেইখন পাহি অহা সময়ত যে এৰিলোঁ তাৰপৰা মই ষ্টাৰ্ট কৰিবই নোৱাৰিলোঁ। চ' সেইটো প্লেন মোৰ ফাৰ্ষ্ট ড্ৰপ হ'ল, মোৰ একদম মাথাটো গৰম হৈ গৈছে মোৰ, চাহ হৈ গ'ল, সেইটো বাদ দিলোঁ। তাৰপিছত নেক্সট প্লেনটো মই আচাৰ বনালোঁ, বনাবলৈ ল'লোঁ আমৰ আচাৰ, আমৰ বতৰ পৰিছে আমৰ আচাৰ, এয়া চব মই আচাৰ বনালোঁ পূৰা। এখন আচাৰ বনোৱা কেৰাহীত পূৰা আচাৰ বনালোঁ, কি আচাৰ গম পাইছেনে? এইখিনি হৈছে আমৰ আচাৰ, মই ইমান নাজানো বাৰু, হ'লেও অকণমান আমৰ জ্বলা মিঠা কিবা এনেকুৱা টাইপৰ আচাৰ এটা বনাইছোঁ। তাৰপিছতে গম পাইছোঁ ভিনেগাৰ নাই, উইদাউট ভিনেগাৰ আচাৰ বনাব নোৱাৰি। তাৰপিছত মোৰ এইটো যিটো আছিলে সেইটো ভিনেগাৰটোৰ অভাৱত সেইটো আচাৰ এতিয়ালৈকে হোৱা নাই, কিন্তু ভিনেগাৰটো আনিব লাগিব, তাৰপাছতে আচাৰৰ বাকীখিনি মই প্ৰচেছ কৰিব পাৰিম। এয়া দেখিছোঁ এইটো থাৰ্ড আমাৰ প্লেন, মোৰ প্লেনটো কেনচেল কেনচেল, মানে মাথাটো গৰম হৈ গৈছে আজি দিনটো, জানানে যি যি প্লেন কৰিছে এটাও নহৈছে, চব প্লেন মোৰ ফ্লপ হৈ গৈছে। আৰু এতিয়া কিন্তু মই তিনি বছৰমান যিয়ে প্লেন কৰিছো চব কেনচেল, কিন্তু মানে এতিয়া লাষ্ট প্লেনটো হ'ল আমাৰ আজি প্ৰণৱ মই আৰু পাহি আমি তিনিটাই মানে আজি ডিনাৰ কৰিব যাম বুলি ভাবিছো, কিন্তু তাই হঠাতে গাটো ইমান বেছি বেয়া কৰিলে, একদম ভমিট কৰিছে তাই, ইমান গা বেয়া কৰিলে, সেইকাৰণে সেইটো প্লেনো ড্ৰপ। আৰু এতিয়া মোৰ লাষ্ট ফ'ৰ্থ প্লেনটো কৰিছো, সেইটো হৈছে পাহি দৰৱ আনোগে। ভাল পালানে এতিয়া তুমি? পাহৰিয়ে গৈছে তাই। এইটো মই একচুৱেলি আলু দি পেলাই আটাটো মঠি থৈছোঁ ভালকে, কাইলৈ পাহিকো টিফিনত দি পঠাম আৰু প্ৰণৱকো দি পঠাম। চিম্পল ৰুটিটো যদি দি পঠাওঁ কি হয়, টিফিন খোৱালৈকে একদম বেয়া হৈ যায় আৰু আমাৰ আইডিয়ে কেতিয়াও নাখায়, সেইকাৰণে টিফিনত সেইখন ৰুটি দিব নোৱাৰোঁ। আৰু সেইকাৰণে মই এইটো ভালকে আটা আলু দি পেলাই ভালকে মঠি লৈছোঁ, আলু পাৰাঠা নিচিনাকে। আৰু এয়া পাহি খানা একদম অকণমান দিছোঁ আজি, মই তাত মাছ একদম অকণমান পিচটা দিছোঁ, লগতে জিকা বিলাহীৰ লগত মাছৰ আঞ্জা, এয়া ৰহৰ দালি, ভাত একদম চিম্পলকে খুৱাই দিওঁ। পাহিটো যদি এনেকৈ কিবা দৰৱ দিয়ে ডক্টৰক দেখুৱাই মেলি মই মেক্সিমাম চাই মই চেষ্টা কৰোঁ আপোনালোকৰ লগত যাতে শ্বেয়াৰ কৰোঁ বেলেগ কিবা এটা দিলে, কাৰণ কি সৰু ল'ৰা ছোৱালী হোৱাৰ লগে লগে তাতে কনষ্টিপেশ্যনৰ বহুত প্ৰব্লেম থাকে কিবা কিবি। চ' পাহিৰো সেইটো প্ৰব্লেম আছে যিটো, আৰু কনষ্টিপেশ্যনৰ প্ৰব্লেমৰ কাৰণে ৰেটিনটো ক্লিয়াৰ নহয়, আৰু সেইটো কাৰণে কি হয় তাতে খাবলৈ মন নাযায়, খাবলৈ মন নোযোৱাৰ লগে লগে তাতে খোৱাৰ প্ৰতি অনীহা জন্মাৰ লগে লগে কি হয় সিহঁতে ঘৃণাবলৈ আৰম্ভ কৰি আমাৰ আইৰ নিচিনাকৈ, আৰু যে আজি একদম উল্টা টপটো এইটো একদম উল্টাকৈ কেলে পিন্ধিছে যে টপটো, ডপটো হৈছে এইটো, এইটো নাম হৈছে লুচন প্লাছ,
200 ml লয় আর ইয়ার প্রাইস টু আই থিং 460 মান হইছে নাকি 460 মান লৈছে 10 ml কে খাব দিছে আর তেনেকে খালে হেটর কনস্টিপেশনের প্রবলেম ভালো বলি কয় এটা বেছে মু পাস ফালে গুটি এরিয়া টু ইগনোর করব পাগি গুটি টু খেলি মেলি করলে আর তে মু ধৈর্য নাই রাতিপা হইতে জি সাফ করিম করি আর একো চিন্তা নকৰো আজি মু গুটি দিন টু ফ্লপ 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 আর আমার পাহি তেলে ফ্রেশ হয়ে আছে রে পাহি তো এডিটর বিছন থাকি যা ठीक है आज ब्लॉग टी मैं शेष करूँ पुनः लग पा ऋषिका ब्लॉगर आन भिडियो चेनेल सब्सक्राइब करा ना कि सब्सक्राइब कर प्लीज स्किप नक कारण बहुत बेसि इनफर्मेटिव क्या शेयर करूँ है ठीक है आप लोग पुनः लग पा ऋषिका ब्लॉगर आन भिडियो हापी दी बो लगे।